Namaskar. মই হেউজি হৰমাই আজি আপোনালোকৰ আগত ছাত্ৰ-ছাত্ৰীৰ মাজত পঠনৰ প্ৰতি আগ্ৰহ জন্মাৰ উপায় শীৰ্ষক কিছু কথা আলোচনা কৰিব ওলাইছো। পঠন হৈছে ছাত্ৰ-ছাত্ৰী অথবা কোনো ব্যক্তিৰ ভাষা আহৰণৰ ক্ষেত্ৰত এক গুৰুত্বপূৰ্ণ স্তৰ। ই হৈছে কোনো বিষয় পঢ়া কাৰ্য আৰু ই এক জটিল প্ৰক্ৰিয়া। পঠন এইকাৰণে জটিল প্ৰক্ৰিয়া কাৰণ এই ক্ষেত্ৰত বিভিন্ন স্তৰৰ মাধ্যমেৰে কোনো এজন ব্যক্তি অথবা ছাত্ৰ-ছাত্ৰী নিজৰ কৌশল পঠন ক্ষমতা প্ৰকাশ কৰিব পাৰে। সেইকাৰণে ইয়াতে জটিল প্ৰক্ৰিয়া। পঠনত সাধাৰণতে দেখা যায় যে কোনো এক নিৰ্দিষ্ট বিষয় তেওঁ চিনি ল'ব লাগে, তাৰপিছত সেই শব্দটো উচ্চাৰণ কৰাৰ লগে লগে তাৰ অৰ্থ মগজুৱে আয়ত্ত কৰি ল'ব লাগে আৰু লগে লগে তাক প্ৰতি সঁহাৰি জন্মাই তাৰ অৰ্থটো প্ৰয়োগ কৰিব লাগে। সেইকাৰণে পঠনত বিভিন্ন স্তৰ জড়িত হৈ থাকে। ই প্ৰথমতে চকুৰে দেখা কাৰ্যটো সামৰি লয়, তাৰপিছত উচ্চাৰণৰ লগে লগে ই তাৰ কিছুমান বাৰ্তা মগজুলৈ প্ৰেৰণ কৰে আৰু সেই বাৰ্তাসমূহ মগজুৱে গ্ৰহণ কৰাৰ পিছতহে দ্বিতীয় এটা ধ্বনি বা উচ্চাৰণ সন্নিৱিষ্ট শব্দলৈ আগুৱাব পাৰি। সেইকাৰণে ই এটা জটিল প্ৰক্ৰিয়া বুলি কোৱা হয়। ই হৈছে যোগাযোগ তথা ভাৱ চিন্তাৰ আদান প্ৰদানৰ এক উল্লেখযোগ্য মাধ্যম। পঠন হৈছে লিখিত বিষয়ৰ পঢ়া কাৰ্য আৰু লিখিত ৰূপসমূহ হৈছে কোনো ব্যক্তিৰ কোনো লিখকৰ মনৰ ভাৱ, চিন্তাধাৰাৰ ভাৱ পাঠকৰ মাজলৈ লৈ অনাৰ এক উত্তম উপায়। সাধাৰণতে দেখা যায় যে ছাত্ৰ ছাত্ৰী অথবা আন ব্যক্তিয়ে পঢ়াৰ মাধ্যমেৰে বিশ্বৰ বিভিন্ন প্ৰান্তৰ লগত যোগাযোগ ৰাখিব পাৰে, বিভিন্ন ব্যক্তিৰ লগত যোগাযোগ ৰাখিব পাৰে আৰু ভাৱ চিন্তাৰ এক মানসিক আদান প্ৰদানত লিপ্ত হ'ব পাৰে। সেইকাৰণে পঠন কাৰ্য প্ৰত্যেক ব্যক্তিৰ কাৰণে অথবা ছাত্ৰ ছাত্ৰীৰ কাৰণে অতিশয় গুৰুত্বপূৰ্ণ। ছাত্ৰ ছাত্ৰীৰ কাৰণে পঠন অতিশয় গুৰুত্বপূৰ্ণ এইকাৰণেই যে ই লিখনৰ প্ৰতিও ছাত্ৰ ছাত্ৰীৰ আগ্ৰহ বঢ়ায় আৰু ভাষা এটা সুন্দৰভাৱে উচ্চাৰণ কৰোঁতে তাক প্ৰয়োগ কৰোঁতে ই সহায় কৰে। ছাত্ৰ ছাত্ৰীৰ কাৰণে পঠনৰ প্ৰয়োজনীয়তাৰ বিষয়ে আমি অতি চমুকৈ আলোচনা কৰিম। ছাত্ৰ ছাত্ৰী পঢ়া কাৰ্য নিজকে নিয়োগ কৰিব লাগে কাৰণ ই ছাত্ৰ ছাত্ৰীৰ মন আৰু মগজুৰ বিকাশ সাধন কৰে। যেতিয়া পঢ়া যায় তেতিয়া মন আৰু মগজুৰ সমন্বয় সাধন হয়, তেতিয়া চকুৱে দিয়া বাৰ্তা মগজুৱে লৈ আনে আৰু ই মগজুৰ বিভিন্ন স্তৰত সেই বাৰ্তাটোক বিভিন্ন ধৰণে প্ৰতিফলিত কৰে। সেইকাৰণে যি ব্যক্তিয়ে পঢ়ে তেওঁ কথাসমূহ মনত ৰাখিব পাৰে আৰু তাক প্ৰয়োগ কৰিব পাৰে। ই বিশ্লেষণ ক্ষমতা বঢ়ায়। পঢ়োঁতে বিভিন্ন বিষয়ে জ্ঞান হয়। সেই বিষয়সমূহে সাধাৰণতে লিখকজনে কেনেধৰণে লিখিছে, বাক্য কেনেধৰণে গঠন কৰিছে, বিষয়টো কেনেধৰণে উপস্থাপন কৰিছে অথবা সেই বিষয়টোত উপস্থাপন কৰা কথাখিনি শুদ্ধ হয়নে নহয় এই সকলোবোৰ কথা সেই পঢ়ুৱৈজনে জানিব পাৰে আৰু নিজৰ মনৰ প্ৰসংগ অনুযায়ী, নিজৰ মনৰ বিশ্লেষণ ক্ষমতা অনুযায়ী তেওঁ কিছুমান টোকা প্ৰস্তুত কৰিব পাৰে আৰু বিবেচনা কৰি চাব পাৰে আচলতে ভুল কি শুদ্ধ কি, তথ্যগত কিমান দূৰ আছে তাত আৰু কিমান দূৰ সেই লিখাটো কল্পনাশ্ৰয়ী, এনেধৰণে বিভিন্ন কথাৰ মাধ্যমেৰে তেওঁ নিজৰ বিশ্লেষণ ক্ষমতাৰ তেওঁ বিকাশ সাধন কৰিব পাৰে। শব্দকোষ বৃদ্ধি কৰাটো পঠনে ছাত্ৰ ছাত্ৰীক সহায় কৰে। পঢ়াৰ লগে লগে একোটা বিষয়ত জড়িত হৈ থকা বিভিন্ন ধৰণৰ শব্দসমূহ ছাত্ৰ ছাত্ৰীৰ মগজুৱে টুকি লয় আৰু তেতিয়া তেনেধৰণে ছাত্ৰ ছাত্ৰীয়ে সেই ভাষাত থকা বিভিন্ন শব্দসমূহ জানিব পাৰে আৰু তাক আহৰণ কৰি ল'ব পাৰে। যেতিয়া সেই শব্দসমূহৰ অৰ্থ জানে, তাক প্ৰয়োগ কৰে বিভিন্ন ক্ষেত্ৰত, তেতিয়া শব্দকোষ বৃদ্ধি হয় আৰু বিভিন্ন ক্ষেত্ৰত প্ৰসংগ অনুযায়ী সেই শব্দসমূহ প্ৰয়োগ কৰিব পাৰে। এই ক্ষেত্ৰত আমি জানো যে শব্দকোষ বিভিন্ন মাধ্যমেৰে বৃদ্ধি হ'ব পাৰে, তাৰ অভিধানো এটা লিখিত ৰূপ হ'ব পাৰে অথবা কিছুমান নিৰ্দিষ্ট বিষয়সমূহৰ পাঠ্যপুথি এটা তাৰ কাৰণে উৎস হ'ব পাৰে অথবা কিছুমান থাকে যিসমূহ হৈছে বিস্তৃত পঠনৰ য'ত গল্প উপন্যাস আদিৰ জৰিয়তে মানুহে জ্ঞান লাভে, তাৰ দ্বাৰাও
তেওলোকে নিজৰ শব্দকো বৃদ্ধি কৰিব পাৰে গতিকে ছাত্ৰ-ছাত্ৰীৰ ক্ষেত্ৰত শব্দকো সাধাৰণতে দেখা যায় যে যদি হি লিখিত ৰূপ হয় তেনে ধৰণে দুই প্ৰকাৰ হ'ব পাৰে এটা হৈছে যিটো তেও নীৰৱ পঠনৰ মাজৰে বৃদ্ধি কৰিব পাৰে মনে মনে পঢ়ি গল্প উপন্যাস কবিতা আদি অথবা হৰপ পঠনৰ মাজৰে অৰ্থাৎ তেও বাগিন্দ্ৰৰ সহায়ত শব্দ আনে শুনাকৈ উচ্চাৰণ কৰি তেওঁটা শব্দকো বৃদ্ধি কৰিব পাৰে ই ছাত্ৰ-ছাত্ৰীৰ লিখন দক্ষতা বিকশিত কৰে সাধাৰণতে দেখা যায় যে ভাল পঢ়ুৱৈ এজন ভাল লিখক হ'ব পাৰে যি ছাত্ৰ-ছাত্ৰীয়ে সৰুকালৰ পৰাই ভালদৰে পঢ়িব পাৰে তেওঁ ভালদৰে লিখিবও জানে আৰু সাধাৰণতে দেখা যায় বস্তু এটা পঢ়াৰ পিছত তাক এটা লিখিত ৰূপ দিবলৈ ছাত্ৰ-ছাত্ৰীসকলে চেষ্টা কৰে কি বুজি পাইছে সেইসমূহ বিভিন্ন প্ৰকাৰে লিখিব পাৰে এই ক্ষেত্ৰত দেখা যায় যে শিক্ষকসকলে তেওঁলোকক সহায় কৰে লিখিত বিভিন্ন ৰূপ হ'ব পাৰে সাৰাংশ লিখিব পাৰে অথবা তাক নিজৰ মনোভাৱ অনুযায়ী প্ৰকাশ কৰিব পাৰে অথবা সমালোচনা লিখিব পাৰে টোকা লিখিব পাৰে তেনেধৰণে সেই কোনো বিষয়ৰ ওপৰত পঢ়াৰ পিছত তাৰ লিখিত ৰূপ যেতিয়া এটা দিব খোজে ছাত্ৰ ছাত্ৰীয়ে তেতিয়া তাত তেওঁ নতুন নতুন শব্দ প্ৰয়োগ কৰে আৰু তেনেধৰণে তেওঁ লিখন দক্ষতা বৃদ্ধি পায় ই ছাত্ৰ ছাত্ৰীৰ স্মৃতিশক্তি বঢ়োৱাটো সহায় কৰে ছাত্ৰ ছাত্ৰীৰ স্মৃতিশক্তি বিকাশত সাধাৰণতে দেখা যায় যে যেতিয়া ছাত্ৰ ছাত্ৰীয়ে পঢ়ে তেতিয়া সেই বস্তুটো সেই শব্দটো উচ্চাৰণখিনি লগে লগে সি মগজুক সক্ৰিয় কৰি দিয়ে আৰু মনত পেলায় আৰু মনত পেলোৱাৰ সময়ত ছাত্ৰ ছাত্ৰীয়ে এটা ধ্বনিৰ পৰা এটা আখৰৰ পৰা আন এটা আখৰৰ ৰূপটো লিখিত ৰূপেই হওক বা উচ্চাৰিত ৰূপেই হওক যেতিয়া ছাত্ৰ ছাত্ৰীয়ে মনত পেলায় তেতিয়া সাধাৰণতে দেখা যায় যে সি তেওঁৰ স্মৃতিশক্তি বঢ়ায় এই কাৰ্যৰ জৰিয়তে তেওঁ জানে তেওঁ কিমানখিনি জানিলে কিমানখিনি তেওঁ আয়ত্ত কৰিব লগা আছে আৰু যদি তেওঁ আয়ত্ত কৰিব পৰা নাই বাৰে বাৰে পুনৰাবৃত্তিৰ যোগেদি তেওঁ নিজৰ স্মৃতিশক্তি বঢ়োৱাৰ ক্ষেত্ৰত চেষ্টা কৰিব পাৰে সেইকাৰণে কোৱা হয় যে প্ৰথম ছাত্ৰ ছাত্ৰীৰ কাৰণে খুবেই প্ৰয়োজনীয় কিন্তু কেতিয়াবা দেখা যায় যে ছাত্ৰ ছাত্ৰীসকলে পঢ়িবলৈ খুব বেছি ইচ্ছুক নহয় এই ক্ষেত্ৰত শিক্ষকসকলৰ ভূমিকা কি তেওঁলোকে কি কৰা উচিত এই সম্পৰ্কে আমি কিছু আলোচনা কৰিব ওলাইছোঁ সাধাৰণতে যেতিয়াই ছাত্ৰ ছাত্ৰীয়ে আখৰ চিনা হয় তেতিয়াৰ পৰাই তেওঁক পঢ়াৰ কাৰণে উৎসাহ জনাব লাগে প্ৰাক প্ৰাথমিক শ্ৰেণী অথবা প্ৰাথমিক শ্ৰেণীত সৰু সৰু আখৰবোৰ পঢ়িবলৈ দিব লাগে বয়সৰ সীমা অনুযায়ী তেওঁলোকক যেতিয়া আখৰ এটাৰ লগত চিনাকি কৰি দিয়া হয় তেতিয়া সেই আখৰটো কেনেদৰে উচ্চাৰণ কৰিব লাগে শিকাব লাগে আৰু সাধাৰণতে দেখা যায় যে প্ৰাথমিক স্তৰৰ ছাত্ৰ ছাত্ৰীসকলে নতুন বস্তু পঢ়াৰ ক্ষেত্ৰত বেছি আগ্ৰহী হয় এই ক্ষেত্ৰত শিক্ষকসকলে তেওঁলোকক এক নিৰ্দিষ্ট সময় দি কেনেকৈ পঢ়িব লাগে শিকোৱাত সহায় কৰিব লাগে পঠন কাৰ্যক আনন্দদায়ক কৰি তুলিব লাগে শিক্ষকসকলে পঢ়া কাৰ্যটো বিভিন্ন ধৰণৰ মাধ্যমেৰে ছাত্ৰ ছাত্ৰীৰ কাৰণে আনন্দজনক কৰি তুলিব পাৰে তেওঁ হয়তো পঢ়া বিষয়টো নিজে অনুকৰণ কৰি নাটকৰ দৰে এটা ৰূপ দিব পাৰে অথবা জীৱ জন্তুৰ মাত কিছুমান অনুকৰণ কৰিব পাৰে যাতে ছাত্ৰ ছাত্ৰীসকলে প্ৰাথমিক স্তৰত সেই সম্পৰ্কে পঢ়িবলৈ আগ্ৰহী হয় অথবা কথোপকথনৰ মাধ্যমেৰে বিষয় এটা তেওঁ শিকাব পাৰে তেনেধৰণে বিভিন্ন স্তৰত তেওঁ পঠন কাৰ্যক আনন্দদায়ক কৰি তুলিব পাৰে কেতিয়াবা পঢ়াৰ অকল এটা নিৰ্দিষ্ট ৰুমৰ ভিতৰত তেওঁ আবদ্ধ কৰি ৰাখিব নালাগে এই ক্ষেত্ৰত তেওঁ অলপমান ক্লাছৰুমৰ বাহিৰলৈ গৈও তেওঁ এই কথাখিনি শিকাব পাৰে বা শিক্ষক ছাত্ৰ ছাত্ৰীক যিকোনো মুহূৰ্ততে কিবা এটা বস্তু পঢ়া বা তুমি এতিয়া পঢ়াচোন মই চাম তুমি কিমান ধুনীয়াকৈ পঢ়িব পাৰা তেনেধৰণে কথাৰে উৎসাহ দিলে ছাত্ৰ ছাত্ৰীয়ে ধুনীয়াভাৱে ভালভাৱে পঢ়িবলৈ আগ্ৰহী হয় বিভিন্ন ধৰণৰ কিতাপ পঢ়িব দিব লাগে কেৱল পাঠ্যপুথি অথবা জ্ঞানবৰ্ধক কিতাপেই দিব নালাগে ছাত্ৰ ছাত্ৰীক নিজৰ পচন্দ অনুযায়ী কিতাপ পঢ়াৰ সুযোগ দিব লাগে সাধুকথা গল্প উপন্যাস ৰাইমছ অথবা কবিতা যিকোনো ধৰণৰ কিতাপ যি
ছাত্ৰ-ছাত্ৰী পঢ়ি ভাল পায় তেনেধৰণৰ কিতাপ পঢ়াৰ সুবিধা দিব লাগে আৰু সিয়ে পঢ়া বিষয় তেতিয়া ছাত্ৰ-ছাত্ৰীক আগ্ৰহী কৰি তোলে শিক্ষকে নিজে পঢ়ি আদৰ্শ দেখুৱালে ছাত্ৰ-ছাত্ৰীও পঢ়িবলৈ আগ্ৰহী হয় সাধাৰণতে দেখা যায় যে যদি জ্যেষ্ঠজনে পঢ়ে তেওঁক অনুকৰণ কৰি কনিষ্ঠজনেও পঢ়ে গতিকে যদি শিক্ষকে নিজে তেনেকুৱা এটা অভ্যাস গঢ়ি তোলে বা ছাত্ৰ-ছাত্ৰীক দেখুৱায় যে পঢ়াটো এটা অতিশয় সুন্দৰ আৰু উপকাৰী উপায় তেতিয়া ছাত্ৰ-ছাত্ৰীও পঠনৰ প্ৰতি আগ্ৰহী হয় পঠনৰ নিয়মিত অভ্যাস গঢ়ি তুলিব লাগে পঢ়া কাৰ্যটো এনেকুৱা নহয় যে এদিন পঢ়াৰ পিছত তিনি চাৰিদিন বিৰতিতহে পঢ়িব লাগে কাৰণ তেতিয়া সেই পঢ়াৰ প্ৰতি কোনো আগ্ৰহ নাথাকে সেইকাৰণে এক নিৰ্দিষ্ট সময় এক নিৰ্দিষ্ট অভ্যাসৰ মাজেৰে নিয়মিতভাৱে এই পঢ়া কাৰ্যৰ অনুশীলন কৰিব লাগে আৰু তাৰ কাৰণে এক নিৰ্দিষ্ট সময়সূচী মানি ল'ব লাগে সাধাৰণতে দেখা যায় যে ৰাতি সময়ছোৱাত নিজৰ পিতৃ মাতৃয়েও ল'ৰা ছোৱালীক পঢ়াব পাৰে আৰু দিনত এক নিৰ্দিষ্ট সময়ত শিক্ষকে কিছুমান নিৰ্দিষ্ট পিৰিয়ডৰ মাজেৰে ছাত্ৰ-ছাত্ৰীক পঢ়াব পাৰে তেওঁলোকক পুথিভঁৰাললৈ নিব লাগে যাতে বিভিন্ন বিষয়ৰ কিতাপবোৰ দেখি ছাত্ৰ-ছাত্ৰীৰ মনত সেই কিতাপসমূহ পঢ়িবলৈ এটা আগ্ৰহ জন্মে তেওঁলোকক যেতিয়া সৰু সৰু পুথিভঁৰাললৈ নিয়া হ'ব তেতিয়া সেই কিতাপৰ মাজত তেওঁলোকে থাকি এক বেলেগ ধৰণৰ আনন্দ অনুভৱ কৰে ৰংচঙীয়া কিতাপবোৰে ছাত্ৰ-ছাত্ৰীক সহজতে আকৰ্ষণ কৰে আৰু যিসকল প্ৰাপ্তবয়স্ক ছাত্ৰ-ছাত্ৰী যিসকল ওপৰ স্তৰৰ ছাত্ৰ-ছাত্ৰী তেওঁলোকক সাধাৰণতে জ্ঞানগৰ্ভী কিতাপসমূহে আকৰ্ষণ কৰে সেই ক্ষেত্ৰত যদিহে চাৰিওফালে কিতাপৰ এটা পৰিৱেশ থাকে সপ্তাহত এদিন অন্তত পুথিভঁৰাললৈ নিয়া যায় তেতিয়া তেওঁলোকৰ মনত পঢ়াৰ প্ৰতি নিজাকে নিজৰ অন্তৰৰ পৰা এটা আগ্ৰহ আহে তেওঁলোকৰ এনেকুৱা লাগিব ছাত্ৰ ছাত্ৰী যে মই কিতাপসমূহ পঢ়ি শেষ কৰিব লাগে আৰু সি তেওঁলোকক পঢ়া কাৰ্যৰ প্ৰতি আগ্ৰহান্বিত কৰি তোলে য'তেই পঢ়াৰ সুযোগ পোৱা যায় তাতেই পঢ়িবলৈ উৎসাহ দিব লাগে অকল শ্ৰেণীকোঠাৰ ভিতৰতেই পঢ়া কাৰ্যটো আবদ্ধ কৰি ৰাখিব নালাগে কেতিয়াবা দেখা যায় যে বিভিন্ন ধৰণৰ ভ্ৰমণ অথবা শিক্ষামূলক কিছুমান ভ্ৰমণৰ ক্ষেত্ৰত সৰু সৰু ভ্ৰমণৰ ক্ষেত্ৰত ছাত্ৰ ছাত্ৰীক নিয়া হয় তেনে ক্ষেত্ৰতো যি স্থানলৈ নিয়া যায় সেই স্থানৰ ওচৰে পাঁজৰে থকা কিছুমান বিভিন্ন ধৰণৰ চাৰ্ট মানচিত্ৰ পোষ্টাৰ অথবা বিজ্ঞাপন তাত কি আছে সকলো বস্তু পঢ়িবলৈ উদগনি দিব লাগে তেতিয়াহে ছাত্ৰ ছাত্ৰীয়ে নতুন কথা জানিব পাৰিব আৰু নিজে প্ৰয়োগ কৰা শব্দসমূহ উচ্চাৰণসমূহ কেনেধৰণে শুনিব লাগে অথবা পঢ়াৰ মাজেৰে তাক আয়ত্ত কৰিব লাগে সেইটো কৰিবলৈ সক্ষম হ'ব শিক্ষকে নতুন শব্দ এটা শিকিলে ছাত্ৰ ছাত্ৰীকো শিকাব লাগে বিভিন্ন ধৰণৰ ভাষা বিষয়ক খেল শিকালে ছাত্ৰ ছাত্ৰীক পঢ়াৰ প্ৰতি আগ্ৰহ জন্মে ভাষাৰ লগত জড়িত বহুত ধৰণৰ খেল থাকে উদাহৰণস্বৰূপে কোনো এটা শব্দ দি তাৰ লগত জড়িত আন শব্দসমূহৰ কথা ক'ব পাৰি যে ছাত্ৰ ছাত্ৰীক সুধিব পাৰি তুমি কোৱা ইয়াৰ পিছৰ শব্দটো কি হ'ব অথবা আন এজনক সুধিব পাৰি এই বিষয়ত তুমি জনা শব্দকেইটা কোৱা তেনেধৰণে বিভিন্ন বিষয়ৰ ভাষা বিষয়ক খেলে ছাত্ৰ ছাত্ৰীক পঢ়াৰ প্ৰতি আগ্ৰহী কৰি তোলে পঠন কাৰ্যই কেনেধৰণে সহায় কৰে সেই বিষয়ে ছাত্ৰ ছাত্ৰীক জনাব লাগে পঢ়াটো যে জীৱনৰ কাৰণে খুবেই গুৰুত্বপূৰ্ণ ই ছাত্ৰ ছাত্ৰীৰ প্ৰতিভা বিকাশত সহায় কৰে নম্বৰ পোৱাত সহায় কৰে উচ্চ শিক্ষা লাভত সহায় কৰে ব্যক্তিত্ব বিকাশত সহায় কৰে এই সকলোবোৰ ছাত্ৰ ছাত্ৰীক জনাব লাগে তেতিয়া ছাত্ৰ ছাত্ৰী নিজেই পঠন কাৰ্যৰ প্ৰতি আগ্ৰহী হয় মনোৰঞ্জনৰ কাৰণে খবৰ বাতৰিৰ কাৰণে নীতি নিয়ম জনাৰ কাৰণে যোগাযোগৰ কাৰণে পঠন যে প্ৰয়োজনীয় সেই বিষয়ে ছাত্ৰ ছাত্ৰীক জনাব লাগে কেৱল মাত্ৰ পাঠ্যপুথি যে সকলো নহয় সেইটো ছাত্ৰ ছাত্ৰীক বুজাব লাগে পঢ়া কাৰ্য পৰিসৰ অতিশয় ব্যাপক আৰু বিভিন্ন ধৰণৰ জ্ঞান আহৰণৰ কাৰণে নিজৰ মনটোৰ কাৰণে ভাল ভাল কথা জানিবৰ কাৰণে খবৰ বাতৰিৰ কাৰণে অথবা চিন্তাধাৰা আদান প্ৰদানৰ কাৰণেও যে পঢ়াটো প্ৰয়োজনীয় সেইটো ছাত্ৰ ছাত্ৰীক জনাব লাগে নিজৰ পঢ়া বিষয়ক বিভিন্ন অভিজ্ঞতাৰ বিষয়ে ক'ব লাগে শিক্ষকজনে নিজে পঢ়োঁতে কেনে কেনে ধৰণৰ অভিজ্ঞতা সন্মুখীন হৈছিল নিজৰ পঢ়াকালত অথবা
নিজৰ স্কুলীয়া জীৱনত তেওঁ উচ্চাৰণ কৰোঁতে তেওঁৰ কেনেকুৱা সমস্যা সন্মুখীন হৈছিল সেইসমূহো ছাত্ৰ ছাত্ৰীৰ লগত তেওঁলোকক জনাব লাগে তেতিয়া ছাত্ৰ ছাত্ৰীয়ে সেই অভিজ্ঞতাৰ দ্বাৰা পৰিপুষ্ট হয় নিজেও পঠন কাৰ্যৰ প্ৰতি আগ্ৰহী হয় আৰু পঢ়িলে ভুল হলে যে সেইটো এটা দোষণীয় কাম নহয় সেইটো ছাত্ৰ ছাত্ৰীয়ে বুজি পায় তেতিয়া তেওঁ পঢ়াৰ প্ৰতি আগ্ৰহী হয় পঢ়াৰ জৰিয়তে সামাজিককৰণ ব্যৱস্থাও গঢ়ি তুলিলে ছাত্ৰ ছাত্ৰীৰ পঠনৰ প্ৰতি আগ্ৰহী হয় উদাহৰণস্বৰূপে সাহিত্য চক্ৰ গ্ৰন্থ সংঘ পাঠক সমাজ আদি গঠন কৰিব পাৰি স্কুল কলেজতেই হওক অথবা স্নাতকোত্তৰ শ্ৰেণীতেই হওক সৰু সৰু কিছুমান গোট গঠন কৰিব পাৰি যাৰ দ্বাৰা কিছু সংখ্যক ছাত্ৰ ছাত্ৰীৰ মাজত পঢ়াৰ প্ৰতি আগ্ৰহ আনিব পাৰি তেওঁলোকে এজন আনজনৰ লগত কথোপকথনৰ মাধ্যমেই হওক অথবা ভাৱধাৰা আদান প্ৰদানৰ মাধ্যমেই হওক কোনো বিষয় সম্পৰ্কে তেওঁলোকে নিজৰ মতামত দাঙি ধৰিব পাৰে আৰু সি তেওঁলোকক পঢ়াৰ ক্ষেত্ৰত সহায় কৰে কিছুমান লিখকক আমন্ত্ৰণ জনাব লাগে যাতে ছাত্ৰ ছাত্ৰীসকল অনুপ্ৰাণিত হয় লিখকসকলৰ লিখিত ৰূপৰ বিষয়ে ছাত্ৰ ছাত্ৰীসকলে পঢ়ে ফলস্বৰূপে যিসকল লিখকৰ লিখা বেছি পৰিমাণে পঢ়ে তেনেধৰণৰ লিখকসকলক সময় সুবিধা বুজি আমন্ত্ৰণ জনাব লাগে আৰু তেওঁলোকৰ লগত বাৰ্তালাপ কৰাৰ সুযোগ ছাত্ৰ ছাত্ৰীক দিব লাগে তেতিয়া ছাত্ৰ ছাত্ৰীসকল অনুপ্ৰাণিত হয় আৰু তেওঁলোকে নিজৰ পঠন কাৰ্যৰ প্ৰতি মনৰ আগ্ৰহ প্ৰকাশ কৰে পঠন কাৰ্যৰ লগত আন বিষয়ৰ সংগতি কেনেধৰণৰ সেয়া বুজাব লাগে পঢ়াতেই যে কোনো এটা কথা সীমাবদ্ধ নহয় সেইটো জনাব লাগে ইয়াৰ লগত শুনা কাৰ্য কোৱা কাৰ্য আৰু লিখা কাৰ্য যে জড়িত সেইটো ছাত্ৰ ছাত্ৰীক বুজাই দিব লাগে পঠনৰ কৌশলসমূহ শিকালে ছাত্ৰ ছাত্ৰী পঢ়িবলৈ আগ্ৰহী হয় সুন্দৰভাৱে ভালদৰে কেনেদৰে উচ্চাৰণ কৰিব লাগে কেনেদৰে সেই সৰব পঠনৰ মাজেৰে নিজৰ পঠন কৌশল বৃদ্ধি কৰিব পাৰি কিদৰে নীৰৱ পঠনৰ মাজেৰে নিজৰ মনোযোগ বৃদ্ধি কৰিব পাৰি সেইসমূহ কথা ছাত্ৰ ছাত্ৰীক শিকাই দিব লাগে নিজ ইচ্ছা অনুযায়ী কোনো বিষয় নিৰ্বাচন কৰি পঢ়িবলৈ তেওঁলোকক অনুপ্ৰাণিত কৰিব লাগে আৰু পঢ়াৰ লগত সম্পৰ্কিত বিভিন্ন প্ৰতিযোগিতা শিক্ষকে অনুষ্ঠিত কৰিব লাগে এই ক্ষেত্ৰত ছাত্ৰ ছাত্ৰীক উৎসাহ জনাবৰ কাৰণে তেওঁ নিজাববীয়াকৈ শ্ৰেণীকোঠাৰ মাজতো কিছুমান প্ৰতিযোগিতা অনুষ্ঠিত কৰিব পাৰে কোনে কিমান সুন্দৰভাৱে ক'ব পাৰিছে কোনে কিমান কে পঢ়ি তাৰ অৰ্থসমূহ আয়ত্ব কৰিব পাৰিছে কোনে বিষয়বস্তুটো পঢ়ি নিজাকৈ তাত মতামত আগবঢ়াব পাৰিছে এইসমূহৰ কাৰণে কিছুমান তেওঁ পন্থা নিজে উলিয়াই ল'ব পাৰে কোনো কোনো ক্ষেত্ৰত দৃশ্য শ্ৰব্য বিষয়সমূহে ছাত্ৰ ছাত্ৰীক পঠনৰ প্ৰতি আগ্ৰহী কৰি তুলিব পাৰে সাধাৰণতে দেখা যায় যে আজিকালি বিভিন্ন ধৰণৰ দৃশ্য শ্ৰব্য আহিলা ওলাইছে বহু ধৰণৰ কেছেট ভিডিঅ' ছবি ইত্যাদি পোৱা যায় যাৰ দ্বাৰা পঠনৰ প্ৰতি ছাত্ৰ ছাত্ৰীসকল আগ্ৰহী হয় তেওঁলোকে জানে যে পঢ়া এটা উত্তম উপায় যদি সময় বা সুবিধা থাকে তেনেহ'লে তেনেধৰণৰ বিষয়সমূহ ছাত্ৰ ছাত্ৰীক শিকাব লাগে ছবি সম্বলিত কাহিনী ৰং বিৰঙৰ সাধুকথা আদি কণ কণ ছাত্ৰ ছাত্ৰীক পঢ়িবলৈ দিব পাৰে কাৰণ ছাত্ৰ ছাত্ৰীক এইবোৰে সহজতে আকৰ্ষিত কৰে অভিভাৱকসকলক পঠনৰ গুৰুত্ব সম্পৰ্কে সজাগ কৰি তুলিব লাগে অভিভাৱকসকলে পিতৃ মাতৃয়ে জনা উচিত যে পঢ়া কাৰ্যইহে ছাত্ৰ ছাত্ৰীৰ ভৱিষ্যত জীৱনত সহায় কৰিব পাৰে যেতিয়া অভিভাৱকসকল সজাগ হ'ব তেতিয়া ছাত্ৰ ছাত্ৰীৰ পঢ়াৰ বিষয়ে তেওঁলোকে লক্ষ্য ৰাখিব আৰু সেইকাৰণে তেওঁলোকক সচেতন কৰি তুলিব লাগে কিতাপসমূহ সহজলভ্য কৰি তুলিব লাগে সহজতে পোৱাকৈ বিভিন্ন ধৰণৰ মাধ্যমেৰে কিতাপসমূহ ছাত্ৰ ছাত্ৰীয়ে উপলব্ধ কৰিব লাগে তেতিয়াহে তেওঁলোকে বিভিন্ন বিষয় পঢ়িবলৈ সক্ষম হয় আৰু তেওঁলোকক পুথিভঁৰাল নিৰ্ভৰ বিভিন্ন কাম দিব লাগে বিভিন্ন বিষয়ৰ ওপৰত পুথিভঁৰাললৈ গৈ কিতাপ অধ্যয়ন কৰি তাৰ ওপৰত টকা লিখিব দিব লাগে অথবা বিভিন্ন ধৰণে পুথিভঁৰালত গৈ কিবা কিতাপ আনি তাৰ ওপৰত পঢ়িব দিব লাগে নিজাকে মতামত আগবঢ়াব দিব লাগে তেনেধৰণৰ কাম কিছুমান কৰিবলৈ দিব লাগে গ্ৰন্থমেলা গ্ৰন্থ প্ৰদৰ্শনী আদি অনুষ্ঠিত কৰিব লাগে যাতে বিভিন্ন ধৰণৰ কিতাপৰ এটা প্ৰদৰ্শনীৰ মাধ্যমেৰে ছাত্ৰ ছাত্ৰীয়ে নিজে পচন্দ কৰা কিতাপ ক্ৰয়ো কৰিব পাৰে আৰু অথবা সেইসমূহ কেনেধৰণৰ জানি বুজি পিতৃ মাতৃয়ে হওক বা শিক্ষকসকলেই হওক তেওঁলোকৰ লগত নিজৰ মনোভাৱ আদান প্ৰদান কৰিব পাৰে কেৱল পাঠ্যপুথিতেই পঠন কাৰ্য সীমাবদ্ধ কৰি ৰাখিব নালাগে ইয়াৰ পাঠ্যপুথিৰ বাহিৰেও এখন নতুন পৃথিৱী জ্ঞান ছাত্ৰ ছাত্ৰীক দিয়াটো উচিত আৰু সেই ক্ষেত্ৰত বিভিন্ন বিষয়ৰ কিতাপ নিজৰ পচন্দ অনুযায়ী হওক অথবা
অথবা যদি তেওঁলোকে নিজে নোৱাৰে সক্ষম নহয় তেতিয়া শিক্ষকে ছাত্ৰ-ছাত্ৰীক নিজে নিৰ্বাচন কৰি পঢ়াৰ প্ৰতি আগ্ৰহ বঢ়াব লাগে কিতাপ এখন বা বিষয় এটা পঢ়াৰ পিছত ছাত্ৰ-ছাত্ৰীক সেই সম্পৰ্কে তেওঁলোকৰ ধাৰণা বা মতামত ল'ব লাগে কাৰণ ধাৰণা বা মতামত ল'লে ছাত্ৰ-ছাত্ৰী উৎসাহী হয় তেওঁলোকে জানিব যে তেওঁলোকে এনেই পঢ়া নাই তেওঁলোকে এটা বিষয়ৰ ওপৰত জ্ঞান ল'বৰ কাৰণে আৰু সেইটো প্ৰয়োগ কৰিবৰ কাৰণে পঢ়িছে সেইকাৰণে বিভিন্ন স্তৰত তেওঁলোকে কি পঢ়িলে কেনেকৈ জানিলে সেই সম্পৰ্কে মতামত শিক্ষকে ল'ব লাগে শিক্ষকসকলে আন কিছুমান কামৰ মাধ্যমেৰে পঠনৰ প্ৰতি অনুৰাগ বঢ়াব পাৰে যেনে সাধু কোৱা প্ৰতিযোগিতা তেওঁলোকে অনুষ্ঠিত কৰিব পাৰে বিভিন্ন বিষয়ৰ ওপৰত সাধু ক'ব দিব পাৰে আৰু কোনে কিমান ভালদৰে ক'ব পাৰিছে সেইটো তেওঁলোকে বিবেচনা কৰিব পাৰে এই ক্ষেত্ৰত ছাত্ৰ-ছাত্ৰীসকলক উদগনি জনাব লাগে আৰু এই প্ৰতিযোগিতাই ছাত্ৰ-ছাত্ৰীসমূহৰ সৃজনীশীলতা বঢ়ায় কুইজ প্ৰতিযোগিতাৰ আলোচনা কৰিব পাৰে তেওঁলোকে এই প্ৰতিযোগিতা আয়োজনে ছাত্ৰ-ছাত্ৰীৰ মনত ৰখা শক্তি বৃদ্ধি কৰে গ্ৰন্থ পৰ্যালোচনা প্ৰতিযোগিতা কৰিব পাৰে যাৰ দ্বাৰা তেওঁলোকে এই গ্ৰন্থ পৰ্যালোচনা কৰি ছাত্ৰ-ছাত্ৰীয়ে নিজে জনা জ্ঞানসমূহ প্ৰয়োগ কৰিব পাৰে কবিতা আবৃত্তি এটা সুন্দৰ মাধ্যম যাৰ দ্বাৰা পঠন কৌশলৰ বিকাশ সাধন হয় বিভিন্ন স্তৰৰ ছাত্ৰ-ছাত্ৰীক বিভিন্ন স্তৰৰ কবিতা পঢ়িবলৈ সুযোগ দিব লাগে সাধু বা কাহিনীসমূহৰ জীৱন্তকৰণ কৰিব পাৰে সাধাৰণতে প্ৰাথমিক বা প্ৰাথমিক শ্ৰেণীত তেওঁলোকক পঠনৰ প্ৰতি আগ্ৰহী কৰিবলৈ বিভিন্ন জীৱ জন্তুৰ মাত অনুসৰণ কৰি শিক্ষকে তেনেধৰণে তেওঁলোকক মাজত আমোদৰ খোৰাক জন্মাব পাৰে তেওঁলোকক পঢ়াৰ প্ৰতি আগ্ৰহী কৰিব পাৰে আৰু এক পঢ়াৰ আনন্দময় পৰিৱেশ সৃষ্টি কৰিব পাৰে নাটক এনে এক মাধ্যম যাৰ দ্বাৰা শিক্ষকসকলে ছাত্ৰ-ছাত্ৰীৰ মাজত পঠনৰ আগ্ৰহ বৃদ্ধি কৰিব পাৰে বিভিন্ন দলত ছাত্ৰ-ছাত্ৰীক ভাগ ভাগ কৰি দি বিভিন্ন ধৰণৰ কথোপকথনৰ মাধ্যমেৰে তেওঁলোকৰ পঠন কাৰ্যৰ বিকাশ সাধন কৰিব পাৰে আৰু এই ক্ষেত্ৰত ছাত্ৰ-ছাত্ৰীৰ মাজত কথোপকথনৰ এটা বাতাৱৰণ সৃষ্টি কৰিব পাৰে বিভিন্ন ধৰণৰ তেওঁ গোট কিছুমান সৃষ্টি কৰি গ্ৰন্থ গোট পঢ়ুৱৈ সমাজ বা ছাত্ৰ-ছাত্ৰীৰ মাজত কিছুমান গ্ৰুপ অনুসৰি তেওঁ নিৰ্বাচন কৰি দল অনুসৰি দি তেওঁলোকৰ মাজত কথোপকথনৰ সৃষ্টি কৰাব পাৰে তেওঁ সাৰাংশই নিৰ্ণয় কৰাত ছাত্ৰ-ছাত্ৰীক সহায় কৰিব পাৰে বিষয় এটা পঢ়াৰ পিছত তাক কেনেদৰে উচিতভাৱে বিবেচনা কৰিব পাৰি সেইটো তেওঁলোকক শিকাব পাৰে যোগাযোগ দক্ষতা বৃদ্ধিৰ কাৰণে কৰ্মশালাৰ আয়োজন কৰিব পাৰে বিভিন্ন ধৰণৰ তেওঁলোকে কৰ্মশালা আয়োজন কৰিব পাৰে বিভিন্ন ব্যক্তিক সমল ব্যক্তি হিচাপে নিমন্ত্ৰণ জনাব পাৰে আৰু তেনেধৰণে ভাৱ চিন্তা আদান প্ৰদান লিখন ক্ষমতা বৃদ্ধি পঠন কৌশল বৃদ্ধি সেইবোৰৰ কাৰণে তেওঁ কিছুমান কাৰ্যসূচী হাতত ল'ব পাৰে এনেধৰণে দেখা যায় যে শিক্ষকসকলে বিভিন্ন ধৰণৰ কথোপকথনৰ মাধ্যমেৰে নিজৰ ছাত্ৰ-ছাত্ৰীৰ মাজত পঠন কৌশলৰ বৃদ্ধি ঘটাব পাৰে এই ক্ষেত্ৰত এটা কথা মন কৰিবলগীয়া যে শিক্ষকসকলৰ যথেষ্ট পৰিমাণে তেওঁলোকৰ ধৈৰ্য শক্তি অথবা একাত্মতাৰ প্ৰয়োজন হৈ পৰে কাৰণ তেওঁলোকৰ বিভিন্ন স্তৰৰ ছাত্ৰ-ছাত্ৰীৰ লগত তেওঁলোকে যুক্ত হৈ থাকিব লগা হয় প্ৰাথমিক স্তৰক ছাত্ৰ-ছাত্ৰীক শিকোৱাৰ পদ্ধতি আৰু মাধ্যমিক স্তৰক ছাত্ৰ-ছাত্ৰীক শিকোৱাৰ পদ্ধতি ভিন ভিন হয় ফলস্বৰূপে তেওঁলোকে বিভিন্ন স্তৰত কেনেদৰে ছাত্ৰ-ছাত্ৰীক পঢ়াৰ প্ৰতি আগ্ৰহী কৰিব তুলিব লাগে সেই কথাটো জনাৰ কাৰণে তেওঁলোকে নিজে নিজৰ মনৰ মাজতে কিছুমান পৰিকল্পনা ল'ব লাগে আৰু সেই পৰিকল্পনা অনুযায়ী তেওঁ আগবাঢ়িব লাগে আৰু সকলো ছাত্ৰ-ছাত্ৰীৰ মেধা বা ক্ষমতা স্মৃতিশক্তি বুদ্ধিমত্তা সমান নহয় গতিকে কোন শ্ৰেণীৰ ছাত্ৰ-ছাত্ৰীয়ে বা কোনটো স্তৰৰ ছাত্ৰ-ছাত্ৰীয়ে কেনেধৰণে কথাখিনি ক'ব পাৰে কেনেধৰণে আগবাঢ়িব পাৰে সেইটো তেওঁ ছাত্ৰ-ছাত্ৰী পৰ্যবেক্ষণ কৰিহে আগবাঢ়িব লাগে তেওঁ ছাত্ৰ-ছাত্ৰীক বুজাই দিব লাগে যে পঢ়াটো অতিশয় গুৰুত্বপূৰ্ণ ই ছাত্ৰ-ছাত্ৰীক জীৱনত বিভিন্ন দিশত আগুৱাই যোৱাত সহায় কৰিব পাৰে তেওঁলোকক বিভিন্ন ধৰণে বিশ্বৰ বিভিন্ন বা বাতৰি খবৰ দিব পাৰে আন ব্যক্তিৰ লগত যোগাযোগ স্থাপন কৰিব পাৰে গতিকে যিটো পঢ়া কাৰ্যৰ যি আচল দিশ সেইবোৰ যদি লাহে ধীৰে ছাত্ৰ-ছাত্ৰীক বুজাই দিয়া যায় তেতিয়া ছাত্ৰ-ছাত্ৰী নিশ্চয় পঠন কাৰ্যৰ প্ৰতি আগ্ৰহী হ'ব লগতে যদি ছাত্ৰ-ছাত্ৰীৰ ভুল হয় পঢ়োঁতে সৰব পঠনৰ ক্ষেত্ৰত সাধাৰণতে ভুলসমূহ বেছি হয় যদি ভুল হয় তেতিয়া খং নকৰি বা বিৰক্ত নহয়
ছাত্ৰ ছাত্ৰীক বা শাস্তি নিদি ছাত্ৰ ছাত্ৰীক অনুপ্ৰেৰণা জন্মাই বাৰে বাৰে অতিশয় মনোযোগেৰে তেওঁলোকক উৎসাহ দি পঢ়াৰ প্ৰতি আগ্ৰহী কৰিলেহে ছাত্ৰ বা ছাত্ৰীৰ জীৱনত উন্নতি কৰিব পাৰিব। সেইকাৰণে কোৱা হয় যে শিক্ষকসকলেই পঠন ক্ষমতা বৃদ্ধিৰ ক্ষেত্ৰত ছাত্ৰ ছাত্ৰীৰ জীৱনত অন্যতম গুৰুত্বপূৰ্ণ ব্যক্তি। তেওঁলোকে অভিভাৱকসকলৰ জৰিয়তে, পৰিয়াল পৰিজনৰ জৰিয়তে, সমাজৰ জ্যেষ্ঠজনৰ জৰিয়তে ছাত্ৰ ছাত্ৰীক এক সুন্দৰ জীৱন গঢ়ি তোলাত সহায় কৰিব পাৰে। ধন্যবাদ।